হেল্ল' ফ্ৰেণ্ডছ, হাতীমনৰ কথালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি সকলোৱে জানো যে 5 ছেপ্টেম্বৰৰ তাৰিখটো শিক্ষক দিৱস হিচাপে পালন কৰা হয়। কিন্তু আমি বহুতে নাজানো যে শিক্ষক দিৱস কিয় পালন কৰা হয় আৰু ভাৰতত পোনপ্ৰথমে শিক্ষক দিৱস পালন কৰাৰ কথাটো কেনেকৈ আহিল। এই সকলোবিলাক কথা জনাবৰ বাবে আজি মই ভিডিঅ'টো লৈ আহিছোঁ। গতিকে ভিডিঅ'টি শেষলৈ চাবলৈ নাপাহৰিব আৰু যদি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব। আহক তেন্তে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। আমাৰ পিতৃ মাতৃৰ পিছতে আটাইতকৈ পূজনীয় ব্যক্তি হৈছে আমাৰ শিক্ষকসকল। এই শিক্ষকসকলে কেৱল আমাক পঢ়া শুনাতেই সীমিত নাথাকি তেখেতসকল হৈছে আমাৰ আটাইতকৈ ভাল বন্ধু, অভিভাৱক তথা সুপথ প্ৰদৰ্শক। শিক্ষকসকলে আমাৰ জীৱনত আমাক আগুৱাই যোৱাৰ কাৰণে বহুত কষ্ট কৰে। এখন দেশৰ মানৱ সম্পদৰ উন্নতিৰ ক্ষেত্ৰত আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ ভূমিকা লোৱা বুলি ক'ব পাৰি এই শিক্ষকসকলৰ। কাৰণ এই শিক্ষকসকলৰ কাৰণেই আমি ভৱিষ্যতে গৈ যিমানে ভাল ডাঙৰ ব্যক্তি নহওঁ কিয় তাৰ মূলতে থাকে আমাৰ এই শিক্ষকসকল। এই শিক্ষকসকলে প্ৰতিগৰাকী শিক্ষাৰ্থীৰ জীৱনৰ উন্নতি হোৱাৰ কাৰণে নিস্বাৰ্থভাৱে বহুত কষ্ট ত্যাগ কৰিব লগা হয়। সেয়ে এই মহান শিক্ষকসকলক শ্ৰদ্ধা জ্ঞাপন কৰাৰ অৰ্থেই আমি প্ৰতি বছৰে 5 ছেপ্টেম্বৰ তাৰিখে শিক্ষক দিৱস উদযাপন কৰোঁ। এতিয়া আহিছোঁ আমাৰ ভাৰতত শিক্ষক দিৱস কেনেকৈ পালন কৰা হ'ল, অৰ্থাৎ কেতিয়াৰ পৰা আৰম্ভ কৰা হ'ল। আমাৰ স্বাধীন ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি ভাৰত ৰত্ন ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ 1888 চনৰ 5 ছেপ্টেম্বৰত তামিলনাডুৰ তিৰুতানীত জন্ম হয়। তেখেতৰ জন্মদিন উপলক্ষে 5 ছেপ্টেম্বৰটো শিক্ষক দিৱস হিচাপে পালন কৰা হয়। এই মহান ব্যক্তিগৰাকী 1962 চনত যেতিয়া ভাৰতৰ ৰাষ্ট্ৰপতি হৈছিল তেতিয়া তেখেতৰ জন্মদিনটো তেখেতৰ বন্ধু তথা ছাত্ৰ ছাত্ৰীসকলে উদযাপন কৰিব বিচাৰিছিল। তেতিয়া এই মহান ব্যক্তিগৰাকীয়ে কৈছিল যে তেখেতৰ জন্মদিনটো কেৱল তেখেতৰ বাবে উদযাপন নকৰি গোটেই শিক্ষক সমাজক তেখেতৰ জন্মদিনটো উৎসৰ্গিত কৰিব বিচাৰিছিল। আৰু সেয়ে 1962 চনৰ পৰা 5 ছেপ্টেম্বৰ তাৰিখটো সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মদিন হিচাপে পালন নকৰি আমি শিক্ষক দিৱস হিচাপে পালন কৰি আহিছোঁ। শেষত মই এটা কথাই ক'ব বিচাৰিছোঁ যে আমি কেৱল শিক্ষক দিৱস পালন কৰিলেই নহ'ব, আমি শিক্ষকসকলক সন্মান কৰিব জানিব লাগিব, শ্ৰদ্ধা কৰিব জানিব লাগিব, তেতিয়াহে আমাৰ শিক্ষক দিৱস পালন কৰাৰ উদ্দেশ্যটো পূৰ্ণ হ'ব। এগৰাকী শিক্ষকৰ জীৱনৰ আটাইতকৈ ভাল উপহাৰ হৈছে তেখেতসকলৰ ছাত্ৰ ছাত্ৰীসকলৰ ভাল ব্যৱহাৰ তথা তেখেতসকলৰ ছাত্ৰ ছাত্ৰীসকল ভাল হোৱাটো। যদি আমি সুনাগৰিক হ'ব পাৰোঁ সেয়াই হৈছে আমাৰ শিক্ষকৰ আটাইতকৈ ভাল উপহাৰ। শেষত প্ৰতিগৰাকী শিক্ষকলৈ শিক্ষক দিৱসৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰাৰ লগতে তেখেতসকলক মোৰ অন্তৰৰ পৰা শ্ৰদ্ধা তথা সন্মান জ্ঞাপন কৰি আজিৰ ভিডিঅ'টি সামৰণি মাৰিলোঁ।